নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে স্বাগতম জনাইছোঁ আপোনালোকৰ মৰমৰ চেনেল তথা ভিডিঅ'টোলৈ। বন্ধুসকল, এটা ভাল নটিফিকেশ্যন আহিছে। নটিফিকেশ্যনটো আহিছে NRRMS নটিফিকেশ্যন 2019 1437 টা পোষ্ট ওলাইছে, এচিষ্টেণ্ট পোষ্ট। তো এই পোষ্টকেইটাত এপ্লাই কৰিবলৈ ডকুমেণ্টছ কি কি লাগিব সকলোবোৰ ডিটেইলছ এই ভিডিঅ'টোত পাই যাব। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি শেষলৈকে চাই থাকক। আৰু বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কৈছোঁ, যদি আপুনি মোৰ চেনেল প্ৰথমবাৰ আহিছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু কাষত যিটো বেল আইকন আছে সেইটো দবাই থ'ব, একেবাৰে নাপাহৰিব। অৰ্গেনাইজেশ্যন নাম হৈছে নেশ্যনেল ৰুৰেল ৰিয়েকশ্যন মিছন ছ'চাইটি, অৰ্থাৎ NRRMS। টাইপ অফ এমপ্লয়মেণ্ট চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জব হয়। টোটেল ভেকেঞ্চি আছে 1437টা পোষ্ট আছে। জব লোকেশ্যন হৈছে অল অভাৰ ইণ্ডিয়া, ইণ্ডিয়াৰ যিকোনো এঠাইত হ'ব। পোষ্টটোৰ নাম হৈছে এচিষ্টেণ্ট অফিচাৰ আৰু আদাৰ্ছ, অৰ্থাৎ বিভিন্ন পোষ্ট আছে। আৰু অফিচিয়েল ৱেবছাইট হৈছে www.nrrmsociety.com। এপ্লাই মোড হৈছে অনলাইন যোগে, আপোনালোকে আবেদন জনাব লাগিব। আৰু ইয়াৰ ষ্টাৰ্টিং ডেট হৈছে 26/6/2019ৰ পৰা ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 18/7/2019লৈকে চলি থাকিব। ডিটেইলছ অফ ভেকেঞ্চি আৰু ভেকেঞ্চিসমূহ খালী হৈছে, 1 নম্বৰতে আছে ডিষ্ট্ৰিক্ট প্ৰজেক্ট অফিচাৰৰ 8টা পোষ্ট আছে, 2 নম্বৰত আছে একাউণ্ট অফিচাৰত আছে 8টা পোষ্ট, 3 নম্বৰত আছে টেকনিকেল এচিষ্টেণ্টত আছে 16টা পোষ্ট, 4 নম্বৰত আছে ব্লক ডাটা মেনেজাৰ 58টা পোষ্ট, 5 নম্বৰতে আছে কমিউনিকেশ্যন অফিচাৰত 51টা পোষ্ট, 6 নম্বৰত আছে ব্লক ফিল্ড কৰ্ডিনেটৰত আছে 136টা পোষ্ট, মাল্টিটাস্কিং অফিচিয়েল 106টা পোষ্ট, কম্পিউটাৰ এচিষ্টেণ্ট 378টা পোষ্ট, গাঁও পঞ্চায়ত কোৰ্ডিনেটৰত 320টা পোষ্ট আৰু জি ভি লেভেল ফেচিলিটেটৰত আছে 356টা পোষ্ট। কোৱালিফিকেশ্যন ডিটেইলছ, অৰ্থাৎ শিক্ষাগত অৰ্হতা বিচাৰিছে প্ৰাৰ্থীজন 10 পাছ নাইবা 12 পাছ, নাইবা যদি আপুনি গ্ৰেজুৱেশ্যন পাছ কৰিছে তেতিয়াহ'লে এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰিব। এজ লিমিট, অৰ্থাৎ বয়সৰ সীমা চাব গ'লে মিনিমাম 17 বছৰ হ'ব লাগিব আৰু মেক্সিমাম 43 বছৰৰ ওপৰত হ'ব নালাগিব। চেলাৰী, অৰ্থাৎ আপোনালোকক দৰমহা দিয়া হ'ব, প্ৰথম ডিষ্ট্ৰিক্ট প্ৰজেক্ট অফিচাৰত দিয়া হ'ব 26,560 টকা আৰু দ্বিতীয় পোষ্টটোত আছে একাউণ্ট অফিচাৰৰ 22,650 টকা আৰু তৃতীয়তে আছে টেকনিকেল এচিষ্টেণ্ট 19,650 টকা, ব্লক ডাটা মেনেজাৰ 17,730 টকা, কমিউনিকেশ্যন অফিচাৰ 17,650 টকা, ব্লক ফ্লেট কোৰ্ডিনেটৰত 16,630 টকা, মাল্টিটাস্কিং অফিচিয়েলত আছে 16,500 টকা আৰু কম্পিউটাৰ এচিষ্টেণ্টত আছে 16,700 টকা, গাঁও পঞ্চায়ত কোৰ্ডিনেটৰত আছে 16,660 টকা। এপ্লিকেশ্যন ফিজ অল্ড ইণ্ডিকেট সকলে দিব লাগিব 250 টকা আৰু যিসকলৰ BPL কাৰ্ড আছে তেওঁলোকে 150 টকা পে দিব লাগিব। মোড অফ ছিলেকশ্যন, আৰু আপোনালোকক ছিলেকশ্যন কৰিব, প্ৰথমতে হ'ব ৰিটেন টেষ্ট আৰু তাৰপিছত হ'ব ইণ্টাৰভিউ। হাউ টু এপ্লাই, ইচ্ছুক তথা অৰ্হতা প্ৰাৰ্থী এতিয়া এপ্লাই কেনেকৈ কৰিব, এপ্লাই অনলাইন যোগে জনাব লাগিব তথা অফিচিয়েল লিংকত ভিজিট কৰিব লাগিব www.nrrmsociety.com। আৰু বন্ধুসকল, এই পোষ্টকেইটাত এপ্লাই কৰাৰ আগতে এডভাৰ্টাইজমেণ্টখন এবাৰ ভালদৰে চাই ল'ব। ইম্পৰ্টেণ্ট ডেট তথা এপ্লিকেশ্যন ষ্টাৰ্টিং ডেট হৈছে 26/6/2019ৰ পৰা ষ্টাৰ্ট হৈছে আৰু ইয়াৰ লাষ্ট ডেট হৈছে 18/7/2019লৈকে চলি থাকিব। অফিচিয়েল লিংক তথা নটিফিকেশ্যন লিংক আৰু এপ্লাই লিংক মই এই ভিডিঅ'টোত ডিছক্ৰিপশ্যনত প্ৰভাইড কৰি দি থৈছোঁ। তাত গৈ আপোনালোকৰ অফিচিয়েল নটিফিকেশ্যনখন এবাৰ ভালদৰে ডাউনলোড কৰি এই পোষ্টকেইটাত এপ্লাই কৰিব পাৰে। আৰু যদি এই ভিডিঅ'টোত কিবা বুজি পোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ তলত গৈ কমেণ্ট কৰি সুধিব পাৰে। তো ধন্যবাদ বন্ধুসকল, ভিডিঅ'টো এইখিনি আছিল। আশা কৰোঁ ভিডিঅ'টো যে ভাল পালে, তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কৰিব আৰু বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব। আৰু যদি আপুনি মোৰ চেনেলত প্ৰথমবাৰ ভিডিঅ' চাইছে তেতিয়াহ'লে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিব, একেবাৰে নাপাহৰিব। ধন্যবাদ। জয় আই অসম।